সকলো বিভাগক কর সংগ্রহৰ কঠোৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এই কঠোৰ নিৰ্দেশনা মুখ্যমন্ত্ৰী নিৰ্দেশৰ পিছতে এতিয়া তৎপর হৈ পৰিছে বিভিন্ন বিভাগ বিশেষকৈ পৰিবহন বিভাগ যানবাহনৰ কর সংগ্ৰহ কৰিবলৈ তৎপর পৰিবহন বিভাগ 100 কোটি টকাৰ কর সংগ্ৰহৰ লক্ষ্য লৈছে পৰিবহন বিভাগে 1 ফেব্ৰুৱাৰীৰ পৰা 31 মাৰ্চলৈ পৰিবহন বিভাগে চলাব এক অভিযান যানবাহনৰ বকেয়া কর সময়মতে পৰিশোধ কৰিবলৈ আহ্বান জনোৱা হৈছে আগন্তুক মার্চ মাহৰ ভিতৰত সকলো যানবাহনৰ কর পৰিশোধৰ আহ্বান জনোৱা হৈছে যানবাহন কর পৰিশোধ নকৰাসকলৰ বিৰুদ্ধে কঠোৰ হৈ পৰিব পৰিবহন বিভাগ ৰাজ্যৰ সকলো বিভাগকে কর সংগ্ৰহৰ কঠোৰভাৱে নিৰ্দেশনা দিয়া হৈছে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা এই কঠোৰ নিৰ্দেশনা আৰু মুখ্যমন্ত্ৰী গৰাকীৰ নিৰ্দেশৰ পিছতে যথেষ্ট তৎপৰ হৈ পৰিছে পৰিবহন বিভাগ 100 কোটি টকাৰ কর সংগ্ৰহৰ লক্ষ্য লৈছে পৰিবহন বিভাগে তৎপৰ হৈ পৰা দেখা গৈছে পৰিবহন বিভাগক 100 কোটি টকা কর সংগ্ৰহৰ লক্ষ্য 1 ফেব্ৰুৱাৰীৰ পৰা 31 মাৰ্চলৈ পৰিবহন বিভাগে এক অভিযান চলাব আৰু জি যানবাহনৰ বকেয়া কর সময়মতে পৰিশোধ কৰিবলৈ আহ্বান জনোৱা হৈছে আপোনালোকৰ জৰিয়তে যানবাহনৰ গৰাকীসকলক বাৰে বাৰে আমি সকিয়নি দি আহিছোঁ এইবাৰ কিন্তু আৰু শেষ সকিয়নি আমি অপাৰেশ্যন শাখাৰ হিচাপে আমি এই অভিযান আৰম্ভ কৰিছোঁ কর সংগ্ৰহৰ বিশেষ অভিযান আমি যোৱাদিনবিলাকত দেখিছে পথ পৰীক্ষাৰ ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশ অনুসৰি বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা হৈছে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মহোদয়ে পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰীক নিৰ্দেশ দিছে যে যিহেতু বিত্তীয় বৰ্ষৰ সমাপ্তি হ'বলৈ মাত্ৰ দুমাহ সময় আছে ফেব্ৰুৱাৰী আৰু মাৰ্চ গতিকে এই দুমাহৰ ভিতৰত আমাৰ যথেষ্ট সংখ্যক ৰাজহ ইতিমধ্যে দেখা গৈছে এৰিয়া টেক্স বাকেয়া বহুত যান বাহনৰ গৰাকী আৰু বহুজাতিক কোম্পানীয়ে যান বাহনৰ কিন্তু কৰ পৰিশোধ নকৰাকৈ বিভিন্ন পথত কিন্তু তেওঁলোকে গিলগিলাই চলাই আছে আৰু তেওঁলোকে আমাৰ চকুত ধূলি দিবলৈ ৰাইজৰ চকুত ধূলি দিবলৈ তেওঁলোকে নিশাৰ ভাগত গাড়ী চলায় কিন্তু আমি এটা কথা সকিয়নি দিছোঁ নিশাই হওক দিনতে হওক কোনো কিন্তু গাড়ী খাই যাব নোৱাৰিব আমাৰ প্ৰায় এতিয়াও প্ৰায় 100-150 কোটি টকাৰ এই কোম্পানীবিলাকে টকা দিব আছে আমাৰ যান বাহনৰ কৰ পৰিশোধ কৰিবলৈ আছে সেই কৰখিনি যাতে তেওঁলোকৰ উন্নতি পলমে পৰিশোধ কৰে অন্যথা কিন্তু এটা কথা আমি 1 ফেব্ৰুৱাৰীৰ পৰা কিন্তু কোনো গাড়ী খাই যাব নোৱাৰিব আৰু কোনো মানুহে টেক্স নিদিয়াকৈ পথত চলাচল কৰিব নোৱাৰিব কলাক্ষেত্ৰত অস্ত্ৰ সম্বৰণ আৰু উগ্ৰপন্থী সংগঠনৰ মূল